দেশৰ ফুটবল দলৰ প্ৰাক্তন অধিনায়ক পদ্মশ্ৰী তথা প্ৰাক্তন ফুটবলাৰ তাৰকা বাইচুং ভুটিয়া তেজপুৰত। তেজপুৰত আজি পুৱা আয়োজিত 5 কিলোমিটাৰৰ এক মাৰাথন দৌৰ আৰু স্বচ্ছতা সজাগতা অভিযানত বিশিষ্ট অতিথি হিচাপে অংশ ললে প্ৰাক্তন ফুটবল খেলুৱৈজনে। জাতীয় শ্বহীদ বাকৰিত অনুষ্ঠিত হোৱা এই কাৰ্যসূচীত নিমন্ত্ৰিত অতিথি হিচাপে জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা আৰু গায়িকা দীপলিনা ডেকাই অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে স্বচ্ছ ভাৰত অভিযানৰ অংশ হিচাপে দেশৰ কেন্দ্ৰীয় চৰকাৰৰ পথ পৰিবহণ আৰু ৰাষ্ট্ৰীয় পথ মন্ত্ৰালয়ৰ অধীনস্থ MORTHৰ ইটানগৰ আঞ্চলিক কাৰ্যালয়ৰ উদ্যোগত আয়োজন কৰা হয় এই মাৰাথনৰ। জাতীয় শ্বহীদ বাকৰিৰ পৰা আৰম্ভ কৰি 5 কিলোমিটাৰ পথ অতিক্ৰম কৰা এই মাৰাথন পুনৰ শ্বহীদ বাকৰিত অন্ত পৰে। কেইবা শতাধিক লোকে অংশ লোৱা এই মাৰাথন মুকলি কৰাৰ পূৰ্বে পদ্মশ্ৰী বাইচুং ভুটিয়াই সকলো খেলুৱৈকে সুস্বাস্থ্যৰ লগতে পৰিষ্কাৰ হৈ থকাৰ আহ্বান জনায়। They need to stay healthy and stay clean, healthy, and make sure that they take care of their health. What is your advice to the new generation footballer, especially footballer? My advice is to stay healthy, keeping the place clean because it's a 5K fun run, and work hard, stay clean, and stay healthy. News Desk Report, Jononi Live.